নমস্কাৰ, নিউজনৰ ষ্টুডিঅত মই সীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। নলবাৰীত ছাত্ৰ ছাত্ৰীৰ ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস পালন। নিউজনৰ এক ৰিপৰ্ট। নলবাৰী আঞ্চলিক বিজ্ঞান কেন্দ্ৰ আৰু প্লেনেটৰিয়ামৰ উদ্যোগত আৰু প্ৰাথমিক শিক্ষা বিভাগ আৰু সমগ্ৰ শিক্ষা নলবাৰীৰ সহযোগত ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস উপলক্ষে মুকলি কুইজ প্ৰতিযোগিতা, বক্তৃতা অনুষ্ঠান আৰু বিশেষ কথোপকথন অনুষ্ঠান 28 ফেব্ৰুৱাৰী তাৰিখ মংগলবাৰে জিলা মিছন সমন্বয়কৰ কাৰ্যালয় চৌহদত অনুষ্ঠিত কৰা হয়। অনুষ্ঠানত বক্তা হিচাপে ভাষণ প্ৰদান কৰে ক্ৰমে ডঃ নীলাঞ্জন বুজৰবৰুৱা, ডঃ শশাংক শেখৰ বৰকটকী আৰু ডঃ উপকুল মহন্ত। অনুষ্ঠানত কুইজ প্ৰতিযোগিতাখন পৰিচালনা কৰে ডঃ উপকুল শৰ্মাই। কুইজ প্ৰতিযোগিতাত জিলাখনৰ কেইবাখনো হাইস্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰে। কুইজত পকুৱা হাইস্কুলৰ ছাত্ৰী ভাৱনা স্মৃতিশ্ৰী দত্তক পুৰস্কৃত হয়। মুকালমৰ পৰা অমৰজ্যোতি বৈশ্যৰ প্ৰতিবেদন। বৰক্ষেত্ৰীত এহাল দম্পতীৰ প্ৰশংসনীয় পদক্ষেপ। 10 বছৰ ধৰি একমাত্ৰ পুত্ৰৰ জন্মদিনত ৰোপণ কৰি আহিছে গছপুলি। নিউজ নাৱৰ এক ৰিপৰ্ট। বৰক্ষেত্ৰীত এহাল দম্পতীৰ প্ৰশংসনীয় পদক্ষেপ। 10 বছৰ ধৰি একমাত্ৰ পুত্ৰৰ জন্মদিনত ৰোপণ কৰি আহিছে গছপুলি। মুকালম নাৰায়ণপুৰস্থিত জতীয়া মন্দিৰৰ লগতে বিদ্যালয়তো ৰোপণ কৰিলে গছপুলি। নলবাৰী জিলাৰ পোৰাকচি নিবাসী এহাল আদৰ্শ দম্পতীৰ কৰ্ম এতিয়া প্ৰশংসা বুদলিবলৈ সক্ষম হৈছে সমগ্ৰ বৰক্ষেত্ৰী অঞ্চলত। উল্লেখ্য যে নলবাৰী পোৰাকচি নিবাসী ৰূপম বৰ্মন আৰু তেওঁৰ পত্নী পূৰবী বৰ্মনৰ একমাত্ৰ পুত্ৰ সন্তান খ্ৰীষ্ট বৰ্মনৰ সৈতে ভাড়াতীয়া হিচাপে বাস কৰে মুকালম নাৰায়ণপুৰ ৰিজাৰ্ভত। কাপলাবৰীস্থিত ইউচিঅ বেংকৰ কৰ্মচাৰী ৰূপম বৰ্মন চাকৰিসূত্ৰে থাকে মুকালম নাৰায়ণপুৰ ৰিজাৰ্ভত। তেওঁলোকৰ একমাত্ৰ পুত্ৰ সন্তানৰ উপজা দিনত আজি 10 বছৰ ধৰি ৰোপণ কৰি আহিছে গছপুলি। আনহে নালাগে আম, বকুল, ৰঙা চন্দন, বগা চন্দন, লিচু, কঁঠাল আদি গছপুলিসমূহ ৰোপণ কৰাৰ উপৰিও প্লাষ্টিকৰ বেৰ দি সুৰক্ষিত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে ৰূপমে। ৰূপম বৰ্মনৰ এই কৰ্মক এতিয়া প্ৰশংসা কৰিছে সমগ্ৰ অঞ্চলবাসীয়ে। মানে বহুত ভালে লাগে আৰু মই প্ৰতি বছৰে কৰি আহিছোঁ। যোৱা আজি 10 বছৰ ধৰি, তাৰ আজি 9 বছৰ পাৰ হ'ল। 10 বছৰে হয়, আজিৰ পৰা 10 বছৰ দিবহি। প্ৰতি বছৰে মই কৰিছোঁ, ভাল লাগে। আৰু প্ৰদূষণৰ কাৰণে মই এইখিনি কৰি আহিছোঁ। মই প্ৰথম বছৰত এটা বুলি বুলিছিলোঁ, নেক্সট বছৰত দুটা, এনেকৈ কণ্টিনিউ আজি এজিলৈকে মই আপোনাৰ আজি মই 10টা বুলি ৰোপণ কৰিছোঁ। ভালে লাগে, বহুত ভাল লাগে। জন্মদিন পালন কৰে আপুনি, কেক নাকাটি বা এই ধৰণে সাধাৰণভাৱে জন্মদিন পালনৰ অন্তৰালত কি আছে বুলি ভাবিছে আপোনাৰ? মই চাকৰি সূত্ৰে মই বাহিৰতে আছোঁ, আজি 2014 চনৰ পৰা বাহিৰতে আছোঁ। আৰু প্ৰতি বছৰে মই বাহিৰতে কৰিছোঁ। কেক কাটিব লগা হয়, ল'ৰা ছোৱালীয়েও বিচাৰে আজিকালি কেক কাটিবলৈ, কিন্তু তাৰে মাজতো মই এইটো এটা মেইন হিচাপে লৈ প্ৰতি বছৰে মই এইটোৱে বেছি গুৰুত্ব সহকাৰে কৰোঁ আৰু কৰিয়ে আহিছোঁ। আৰু অনাগত দিনবোৰতো মই কৰি যাম বুলি মোৰ প্ৰতিশ্ৰুতি আছে, বা মোৰ ল'ৰাৰ সকলোকে আশীৰ্বাদ কৰোঁ যে ল'ৰা যাতে ভাল হয়, সিও মোৰ দৰে এদিন এনেকুৱা ৰাস্তা এটা লয়, এইখিনি আশা কৰোঁ আৰু মই। প্ৰকৃতি ধ্বংস কৰে অনাই বনাই গছবোৰ যধে মধে কাটে, এইটোতো দুখেই লাগে, বহুত দুখ লগা কথা। মই বেছিভাগে দুখেই পাওঁ, গছ কাটিলে মোৰ দুখ, আত্মাই বৰ কষ্ট পায় বহুতে। এই মাজতে ইয়াতো দেখিছিলোঁ মই গছ কাটিছিল, দুখ পাওঁ। অফিচত যাওঁতে কেতিয়াবা গছ কটা দেখা পাওঁ, দুখ পাওঁ। মানুহবিলাক কিয় বুজি নাপায় যে এই গছ নাথাকিলে যে মানুহ নাথাকিব, প্ৰদূষণ যে বেয়া হ'বলৈ ধৰিছে, কোনো সচেতনতা নাই। সচেতনতা আনাৰ কাৰণে মই চেষ্টা কৰিছোঁ, এইখিনি মই সৰু এটা ক্ষুদ্ৰ প্ৰয়াসহে কৰিছোঁ, যাত মানুহে যদি মোৰ পৰাই কিবা এটা প্ৰেৰণা পায় কৰি লওঁ, এইখিনি মই বিচাৰোঁ। কেনেকুৱা লাগিছে আজি স্বামীৰ আপোনাৰ যি এই আপোনাৰ যি এই পদক্ষেপ, কেনেকুৱা অনুভৱ হৈছে? বহুত ভালেই লাগিছে। কি বিচাৰে ভৱিষ্যতলৈ এনেধৰণৰ পন্থা ল'বলৈ? ভৱিষ্যতে এনেকুৱা কাম কৰি যাম বুলি ভাবিছোঁ। ইয়াতে আজি পাঁচ ভৰিচন আমাৰ ঘৰতে আছে, কিন্তু ইয়াতে থাকি বাবুৰ জন্মদিন পাতি বহুত ভাল কাম কৰি আছে। হয় হয়, আজি এখেতসকলে যি হয় আজি যেতিয়াৰ পৰা লগ পাইছোঁ, তেওঁক মনৰ পৰা মই এৰি দিওঁ আৰু নিদিওঁ, কাৰণ এনেকুৱা এজন ল'ৰা মই ওচৰত পাইছোঁ, খুব ভাল। আৰু তেওঁৰ যিটো বাচ্ছা, ভগৱানে যাতে ভৰিৰ যিটো অসুখ সেইটো ভালকৈ, সেইটো মই বৰ আঘাত পাই আছোঁ। আৰু প্ৰত্যেক বছৰে বাৰ্থডেত এই গছৰ পুলি ৰয় ৱেল এণ্ড গুড, খুবেই ভাল পাইছোঁ। পাপাই গছ পুলি ৰোৱাটো মোৰ ভাল লাগে, গছ ৰুলে প্ৰকৃতি ভাল থাকিব, গছ থাকিলে মানুহ থাকিব, সকলো মানুহে গছ ৰোৱা উচিত। মুকালমৰ পৰা অমৰজ্যোতি বৈশ্যৰ প্ৰতিবেদন। নিউজ নাৱৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাৱৰ 24x7। যোৰহাট, ধন্যবাদ।